মকেটা কথা কোয়াসুন ইহৰ আলোচনা চলিছে ইয়াত নাই এনে কিয় তই ইয়ালে কি আহি মই খুজিছো কিহৰ আলোচনা চলি আছে ইয়াত তই যাসুন মা মই না যাও কি কৰিম কমা দিনটো কোঠাটোৰ ভিতৰত বহি বহি অশান্তি লাগি যায় পেপাৰখন পহি পহি মুখস্থ হৈ যায় এই ৰবিনৰ লগত মই অকণমান লেকচাৰ মাৰো তাতো তোৰ চকু পৰে নে এই লৰাটোক মোৰ একেবাৰে সহ্য নহয় ই তোক ধ্বংস কৰিব কি যে কয় বৰমা আপুনি যদি বিচাৰে মই কালিৰ পৰা নাহো দিয়ক অঁ নাহিবি তোক এইবোৰ কৰিবলৈকে ৰাখিছিলোঁ হা এইবোৰ কৰিবলৈকে ৰাখিছিলোঁ এই ৰতন ইমান দিনৰ পিছত কিয় এলে আহিছে সি আহিছে মানে বিপদ আনিছে সি আহি মোৰ ওচৰলৈ যাব লাগে কিয় কথাটো কোনোবাই জানিছে নেকি নাই নাই তাক মই কথাবোৰ বুজাই দিব লাগিব আৰু যদি নুবুজে তেনেহ'লে তাক বেলেগকৈ বুজাব লাগিব মই মেডিকেলৰ ওচৰতে আছো ঠিক আছে মই গৈ আছো জীৱনটো এবাৰ ঘূনীয়া হ'ল আৰু ঘূনীয়া হ'ব নালাগে অ বুপাই মই হাৰিব নোখোজো মা কপাল ভাল আছিল কাৰণে তোক আকৌ উভতাই পালো হেৰুৱা বুৰটো হেৰুৱালৈ এতিয়া আৰু হেৰুৱাৰ ইচ্ছা নাই তোক সেইবাবেই কওঁ আন কথা বাদ দে তই যে আগতে পেপাৰ পত্ৰত লিখা মেলা কৰিছিলি এই আকৌ কলমটোতে হাত নিদিয় কিয় মই মোৰ কলমেৰে মিছা কথা লিখিব নোৱাৰো মা সেই তেতিয়াহ'লে সঁচা কথা লিখিবি বুকুৰ মাজত জুই একুৰা লৈ মই এইবোৰ কৰিব নোৱাৰো মোৰ লক্ষ্য বেলেগ মা বেলেগ কি বেলেগ সময়ত কম দে ইমান দিনে মৃত্যুৰ সৈতে যুঁজি যুঁজি কিয় জীয়াই আছো তই নাজানো কেনেকুৱা লাগিছে ইমান ধুনীয়া লাগিছে ফটোখন আপুনি বাৰু ইমান ধুনীয়া ফটোখনৰ ওপৰত এই হাতুৰি কোবটো কেলে মাৰিছে হয়নে নহ'লে খুটাটোত ফটোখন ৰৈ থাকিব নেকি মই ফটোত কোব মৰা নাই নহয় গজালটোৰ ওপৰতহে কোব মাৰিছো আপুনি তেনেকুৱাই কেনেকুৱা মই জানো নহয় আপোনাৰ এখন হৃদয় আছে ক'ৰবাত কাৰোবাৰ কাৰণে মৰমো আছে কিন্তু আপোনাৰ ভিতৰত বেলেগ এটা মানুহো সোমাই আছে যিটোৱে সেই পাপ সোপা কৰিবলৈ একেবাৰে ভয় নকৰে বাৰে বাৰে তই সেইবোৰ কথা কৈ নাথাকিবি এইবোৰ বহুত কথা মোৰ জীৱনত যিবোৰ সিদ্ধান্ত লওঁ সেয়া তোক মই সময়ত জনাম মই যি অশান্তি পাইছোঁ তাৰ বাবে তহঁতি সমানে জগৰীয়া কাৰোবাৰ লগত কথা পাতি আছিলোঁ এনেকৈ ৰৈ মোৰ ফালে চাই থাকিবলৈ কি হৈছে ভাত খাবলৈ মাতিব আহিছিলোঁ আহা আৰু শুনাচোন কাৰ লগত কথা পাতি আছিলা সকলো কথা তোমাক কিয় লাগে কি মই এতিয়া ভাত নাখাওঁ তোমালোকৰ ভোক লাগিছে যদি তোমালোকে খাই লোৱা মা ৰৈ আছে নাখাওঁ বুলি কৈছোঁ নহয়
কেনেবাকৈ কথাবোৰ মাক দেউতাকৰ আগত কৈ দিয়া নাইতো। ৰৈ আছা কিয়? যোৱা খোৱাগৈ। বজাৰৰ পৰা আহোঁতে লৈ আহিলোঁ। তই এই ফটোকেইখন মাজে মাজে চাই থাকিবি, তেতিয়া তোৰ এই পেটত থকা সন্তানটো এই ফটোখনত থকা কেঁচুৱাটোৰ দৰেই ধুনীয়া হ'ব। মই নাজানো মই আমাৰ সন্তানটো দেখোনে নাই, কিন্তু এই ফটোখন দেখি মোৰ এনেকুৱা লাগিছে যেন আমাৰ আহিব লগা সন্তানটো এই কেঁচুৱাটোৰ দৰেই হ'ব, এই কেঁচুৱাটোৰ দৰেই হ'ব। বৰ ধুনীয়া ন? হে চাচোন, বৰ ধুনীয়া ন? অহ ৰবি, মই আহি আছোঁ। এইখন ল, তইতো পঢ়া শুনা কৰা ছোৱালী, এইখন গীতা, এইখন তই সদায় পঢ়িবি। তোৰ এই পেটৰ সন্তানটো জ্ঞানী হ'ব, এইখিনি সময়ত ভাল কিতাপ পঢ়িব লাগে। আপুনি মোক আৰু একো নক'ব। আপুনি যাব বুলি শুনিলে মোৰ বুকুখন বিষাই উঠে। মই অকলে ইয়াত কেনেকৈ থাকিম কওকচোন? মোক আৰু একো নালাগে, মাত্ৰ আপুনি থাকক। এটা কাম কৰোঁ দিয়ক, এইবাৰ আপোনাৰ লগত মোকো লৈ বলক। আমি এনেকুৱা এঠাইলৈ পলাই যাম য'ত আমাক কোনেও বিচাৰি নাপায়। এইটো গাৰে তই মোৰ লগে লগে ফুৰিব নালাগে, তই ইয়াতে থাক, ভালকৈ থাক, তোক কোনেও একো নকৰে, সাহসেৰে থাক। মই তোক কথা দিছোঁ, ঈশ্বৰে কৰিলে মই এদিন আহিম। অ' ৰবি, ডাক্তৰৰ লগত মই কথা পাতিছোঁ, তোক ডাক্তৰৰ ওচৰলৈ লৈ যাবলৈ মই ব্যৱস্থা কৰি থৈছোঁ। তই মাত্ৰ ফোনটো কৰিলেই হ'ব, ইয়ালৈ অটো এখন আহিব। আকৌ কোনোবা আহিছে, আপুনি যাওক। ৰুণজুন বলা, ভাত সাজ একেলগে খাওঁ। মোৰ ভোক নাই বুলি কৈছোৱে দেখোন, একেটা কথাকে বাৰে বাৰে কিয় কৈ আছে? তুমি ভাত নাখালে আমাৰ বেয়া লাগিব ন? তোমালোকে কি সকলো কথা মোক সুধিহে কৰিবা নেকি? ইমান ভাল সংস্কাৰ থকা হলে এইখন ঘৰততো কথাই নাছিল। দেখিলি মা কেনেকৈ কথাবোৰ কৈ গ'ল, দেখিলি? মই কিন্তু কেৱল তোৰ কাৰণেহে সহ্য কৰি আছো, নহ'লে। হ'ব দে, তই এতিয়া কাজিয়া নকৰিবি, যি কয় ক'বলৈ দে, লাহে লাহে সকলোবোৰ ঠিক হৈ যাব। মই ৰতনৰ অপেক্ষাত আছো, কথা এটা কনফাৰ্ম হ'বলৈ আহিছো। কওক। এনেই কিমান দিন ঘৰলৈ অহা নাই? বহুত দিন হ'ল। তই বোলে প্ৰেগনেণ্ট, পেটত থকা সন্তানটো কাৰ, ৰতনৰ নে আন কাৰোবাৰ? এইবোৰ আপুনি কি প্ৰশ্ন কৰিছে? যদি ৰতনৰ হয় তেতিয়াহ'লে সি লাষ্ট কেতিয়া আহিছিলে ক? এই খাটাং কথা, পেটৰ পোৱালিটো জন্ম হ'লে সি দেখা নাপাব, বুজিছ? তাৰ বাবে সুব্যৱস্থা মই কৰি ৰাখিছোঁ। চাবা লাহে লাহে। ডাক্তৰে এইকেইদিন তোমাক অলপ ৰেষ্টত থাকিবলৈ কৈছে, ঘৰৰ যি কাম আছে চব মই কৰিম, তুমি একো চিন্তাই কৰিব নালাগে, তুমি খালি আৰামত ঘৰত থাকিলে হ'ল। চাওঁ, বহাচোন বহা। অঁ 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 ৰ'বা, আজি দিয়া।
চাওঁ। পাৰিবানে? মোৰনো কি হৈছে কওকচোন। তোমাৰ একোৱে হোৱা নাই, খালি তুমি দুৰ্বল হৈছা, বেছি চিন্তা কৰি থাকা যে সেইকাৰণে এইবোৰ হৈছে। তুমি চিন্তা নকৰিবা, সকলো ঠিক হৈ যাব। মই তোমাক ভাল ভাল মেডিচিন খুৱাইছোঁ নহয়, সকলো ঠিক হৈ যাব। আজিকালি মোৰ মূৰটো বৰকৈ ঘূৰাই থকা হৈছে। খোৱা বোৱাৰ যত্ন ল'ব লাগিব, চব ঠিক হৈ যাব। পেটত থকা সন্তানটো কাৰ, ৰতনৰ নে আন কাৰোবাৰ? এইবোৰ আপুনি কি প্ৰশ্ন কৰিছে? যদি ৰতনৰ হয় তেতিয়াহ'লে সি লাষ্ট কেতিয়া আহিছিলে ক? এই খাটাং কথা, পেটৰ পোৱালিটো জন্ম হ'লে সি দেখা নাপাব, বুজিছ? তাৰ বাবে সু ব্যৱস্থা মই কৰি ৰাখিছোঁ। এতিয়া মোৰ কথাবোৰ শুনক। নাই নাই, এতিয়া মই তোৰ কোনো কথাই নুশুনো, তই এৰপৰা যা, নহ'লে কিন্তু কথা বেয়া হ'ব। ইমান দিনৰ পিছত মোক দেখিও আপোনাৰ মোৰ প্ৰতি এয়াই আদৰ নেকি ছাৰ? মই তোক এতিয়া চিনি নাপাওঁ, তই মোৰ বাবে এতিয়া এজন অচিনাকি মানুহ। কিয় মই তোক সহায় কৰিম ক? তোক যি সহায় কৰিবলগীয়া আছিল মই আগতেই কৰিলোঁ, এতিয়া মই তোক কোনো বিপদৰ পৰা উদ্ধাৰ কৰিব নোৱাৰোঁ। তই বুজি পাবলৈ যত্ন কৰ, মই এতিয়া নিজে বিপদত পৰিছোঁ, মোকো তোৰ দৰে সহায় কৰা মানুহ এজনৰ প্ৰয়োজন। আপুনি বিপদত পৰিছে? অঁ, মোৰ মানুহজনী নাৰ্ছিং হোমত আছে। তই এতিয়া এপা যা, মোৰ এতিয়া তোৰ লগত কথা পাতিবলৈ সময় নাই। মোক টকা 50,000 লাগে। পাগল হৈছ, পাগল হৈছ তই? ইমানবোৰ টকা ক'ৰ পৰা দিম মই? আপুনি মোক তেনেকৈ ক'লে? অঁ, মই তোক গতিয়াই উলিয়াই নিদিয়াৰ আগতে তই এপা যা ৰতন। যিজন মানুহক মই ইমান ভাল পাইছিলোঁ, সেইজন মানুহে মোক এনেকৈ চিনি নোপোৱাৰ দৰে ব্যৱহাৰ কৰিব লাগেনে? এটা সময়ত মই এই মানুহজনৰ বাবে কৰা নাছিলোঁ কি, আৰু মানুহজনে এতিয়া মোক দেখি অচিনাকি মানুহৰ দৰে ব্যৱহাৰ কৰিছে। কি আচৰিত মানুহ এইবোৰ!